সঁচাকে ভাল নাই কিন্তু গোটেই অসমবাসীয়ে শুনি আছে এতিয়া চবেই শুনি আছে তোমাৰ গান আৰু বয়ে একচুয়ালি ভাল গান গায় গল্লা গান এটা গোৱাই দিব পাৰো কিন্তু তই ইমান ধুনীয়া গাইছে তই কি কৰি থৈছ ইমান দিনে মই গান গালে বেছি ঘৰত এই হেৰিখন যে চাইছিলা নহয় কি নাম অভিমান আৰু অসমীয়া ভাৰ্জন এটা আছে গানে কি আনে অসমীয়া ভাৰ্জন এটা এই অভিমানৰ অসমীয়া ভাৰ্জনটো ৰাইট গানে কি আনে ৰাইট মই নাগাও গান আচ্ছা বয়ে যদি গান গায় অমিতাভে এলবাম এটা প্ৰডিউস কৰিম বুলি কৈছে হয় নেকি কি মই এটা বেলেগ কৰো কিন্তু মই তোমাক এনে ফ্ল্যাটাৰ কৰা নাই তুমি একচুয়ালি ভাল গাইছা সুৰত গাইছা পুৰা গলদা হয় না মই মিছা কথা কৈছো নি ক সুৰত গাইছা নাই ঠিকে গাইছে বাহ বেলেগ আছে তাতে সিদ্ধাৰ্থ গম পালি নহয় তোৰ আৰু এটা আৰ্টিষ্ট বাহিলে মেনেজাৰ কমন থাকিব পাৰ্থদা আছে নহয় পাৰ্থদা জয়েন কৰাছ নে এবাৰ চাও তোমাক দেখা নাই বহুত দিন খিনাইছা নে কি হৈছে চাও আমি মই নাটিম ডেন্সৰ এইখিনিত আহিব এইখিনিত পাৰ্থলে জেগা উলিয়াই দিছো আচ্ছা গলিদা কোনোবাই সুধিছে ভগৱানজন কেতিয়া অসম পাব মানে জুবিন গাৰ্গ ভগৱানজনৰ কথা কৈছে কেতিয়া অসম পাব যেতিয়া লকডাউন খুলিব এই আমাৰ নহয় কিন্তু আমাৰ কুমফু পাণ্ডাৰ মুজ গজিছে নেকি নহয় মোৰ দাড়ি চুলি পকিছে ৰ'দ পৰা নাই যে দেৰমাহ ৰ'দ চদ নপৰা হ'ল সাৰ পৰা নাই দাড়ি চুলি পকিছে গজিছে য'তে ত'তে গৈছে দেখোন কাণতো নোম গজিছে দুইটাই মুচাকি দিছে তাৰমানে মিলাব পৰা নাই এফালে মিলালে এফালে নিমিলে এফালে মিলিলে এফালে নিমিলে নহয় কিন্তু মানে সিদ্ধাৰ্থৰ চাগে চুচৰি গৈছে চাগে দাড়ি সিদ্ধাৰ্থ এবাৰ সোমাই দে তোৰ মুখখনো দেখাই দে এবাৰ গলিদাৰ পিছফালে সোমাই দে ইচ্ছা মুচৱা এবাৰ অসমত গলে মৌ খাব পাবা হানি কিয় সিদ্ধাৰ্থৰ মুচত মহে বাল হৈছে দাড়িত ৰাইজে চাগে আমাক বেয়া পাইছে আমি নিজৰ মাজত কথা পাতিছো আচলতে কি হৈছে আপোনালোকক আমি লগ পাম বুলি আমাৰে সুবিধা বেছি হৈছে আমি এনেকে আচলতে লগেই পোৱা নাই বহুত দিন গতিকে আচলতে আমিও পাতি মাজতে পাহৰিয়ে গলো যে লাইভ এটা চলি আছে পাহৰিয়ে গলো এটা যে লাইভ চলি আছে একদম সৰি গতিকে অকমান আমিও কথা পাতিছো নহয় একচুয়ালি কি জানা তোমাক যে দেখা পাইছো আমি বেলেগ মানুহ দেখাই নাছিলো বেলেগ মানুহ কেনেকুৱা হয় দেখা তোমাৰ দেখি পাগলৰ নিচিনা হৈ গৈছো বা এনেকুৱা মানুহ থাকে ইমান দিন মানুহ দেখা নাই মুখ চাগে বৰ ধুনীয়া দেখিছে চাগে মই বেলেগ টাইপ দেখিছো বা এনেকুৱা থাকে আমি ইটোৱেটো এটা লাহেকে নাচাও ন পিঠি দি দিয়া বৰ হৈ গৈছো চাইছে ঠিকে এতিয়া মানে আচলতে এইখিনি কথাতে ৰাইজে নিশ্চয় গম পাইছে আৰু একচুৱেলি তোমালোকৰ কথা শুনি ৰাইজে গম পাইছে মানে কালি বহুতে মোৰ তাত মেছেজ মানে বাঘ একে 4জনৰ মানে জংগলৰ অকল হাতীটোকে দেখিছে বাকি কাকো দেখা নাই তাৰমানে নহয় কুমফু পাণ্ডাহে তুমি ৰাতিপুৱা বুলি মোৰ দেখি এটা দেখা পালে নেদেখা ধৰে বহুত ফূৰ্তি লাগিছে দেখি পেলাই সকলোকে আচ্ছা ওকে গল্লা কিবা অকমান বাৰু মই এবাৰ সুধি লওঁ কাৰণ বহুত দেৰি একেল ঠাই গল্লা গাই আছে কাৰণ অকমান দেৰি আগতে কৈছে জুবিন দাই যে মই এটা বেলেগ এটা জোনত আছো বাই পাৰ্দা থ্যাংক ইউ সো মাচ সিদ্ধাৰ্থ থ্যাংক ইউ বাই বাই লাভ আচ্ছা লাভ ফ্ৰম সান্তা ক্ৰুজ আচ্ছা বেছি দূৰত নাই সান্তা ক্ৰুজৰ পৰা দিছে গল্লা কিবা এটা গুণগুণাই দিব মন গৈছে নেকি বাৰু মই মন গৈছে এইটো কাৰণে সুধিছো যদি মন যোৱা নাই আমি কোনেও জোৰ নকৰো বয়ে কিবা ৰিকুৱেষ্ট কৰিবা নেকি বয়ে মনত পেলাই দিয়া নহলে কিবা যদি গল্লাৰ
এইকেইদিন কি শুনাই আছে তোমাক মোক নুশুনাই নহয় নিজে নিজে গান কেইটা যে কৰিছে সেইকাৰণে গান শুনিবলৈ পাইছো নহ'লে তোৰ নাম মই কিশোৰ কুমাৰ বঢ়িয়া বঢ়িয়া